সাধাৰণতে ষ্ট্ৰোক দুই ধৰণৰ হয়, হিমৰেজিক ষ্ট্ৰোক আৰু নন হিমৰেজিক ষ্ট্ৰোক। হিমৰেজিক ষ্ট্ৰোকত ব্ৰেইনৰ কোনোবা এটা অংশত উচ্চ ৰক্তচাপৰ বাবে সাধাৰণতে ব্লিডিং হয়, সেইটোক আমি হিমৰেজিক ষ্ট্ৰোক বুলি কওঁ। আৰু নন হিমৰেজিক ষ্ট্ৰোক বা ইনফাৰ্ক্ট বুলি যোনটো কোৱা হয়, তাত ব্ৰেইনৰ কোনোবা এটা অংশলৈ তেজৰ চলাচল কমি যায়, তাৰ ফলত ব্ৰেইনৰ সেই অংশটো মৰি যায় আৰু তাক আমি ষ্ট্ৰোক ইনফাৰ্ক্ট বুলি কওঁ। যদি ষ্ট্ৰোকৰ যোনটো ব্লাড জমা হৈছে বা যোনটো ইনফ্ৰাক্টৰ যোনটো এৰিয়া সেইটো যদি বহুত ডাঙৰ আৰু তাৰ ফলত যদি ব্ৰেইনৰ ভিতৰ ইণ্ট্ৰাক্ৰেনিয়েল প্ৰেছাৰ যথেষ্টখিনি বাঢ়ি যায়, তেনেকুৱা ক্ষেত্ৰত ষ্ট্ৰোক হ'লেও অপাৰেশ্যন কৰা যায়। আৰু অপাৰেশ্যন কৰি ব্লাডখিনি উলিয়াই দিয়া যায় বা ব্ৰেইনৰ ভিতৰ প্ৰেছাৰটো কমাবলৈ চেষ্টা কৰা হয়। যেতিয়া ব্ৰেইনৰ ভিতৰত প্ৰেছাৰটো কমি যায় ব্লাডটো উলিয়াই দিয়াৰ ফলত বা যোনটো ডিকম্প্ৰেছিভ ক্ৰেনিয়েক্টমি কৰাৰ ফলত যদি যেতিয়া ব্ৰেইনৰ প্ৰেছাৰটো কমি যায়, তেনেকুৱা ক্ষেত্ৰত পেচেণ্টগৰাকীৰ জীয়াই থকাৰ সম্ভাৱনা যথেষ্টখিনি বাঢ়ি যায়। আৰু ষ্ট্ৰোক হ'লে সাধাৰণতে কিছুমান নিউৰলজিকেল ডেফিচিট থাকি যায়, সেইটো অপাৰেশ্যন কৰক বা নকৰক, বহুত ক্ষেত্ৰত ৰোগীৰ কিছুমান নিউৰলজিকেল ডেফিচিট থাকি যায়। আৰু তেনেকুৱা ক্ষেত্ৰত পষ্ট অপাৰেটিভ ৰিহেবিলিটেশ্যন যিটো পিৰিয়ড পেচেণ্টগৰাকী ঠিক হৈ যোৱাৰ পিছত, এইটো যথেষ্ট দীঘলীয়া হয়। আৰু প্ৰপাৰ ৰিহেবিলিটেশ্যন পালে তেনেকুৱা ধৰণৰ পেচেণ্ট বহুত ক্ষেত্ৰত সম্পূৰ্ণৰূপে আৰোগ্য লাভ কৰে। আৰু যদিও বা কিছুমান নিউৰলজিকেল ডেফিচিট থাকি যায়, তথাপিও যথেষ্ট সংখ্যক পেচেণ্টে এটা স্বাৱলম্বীভাৱে নিজে জীয়াই থাকিবলৈ সক্ষম হয়। মাত্ৰ প্ৰয়োজন সময়মতে চিকিৎসা লোৱা আৰু প্ৰয়োজনীয় যিখিনি ব্যৱস্থা ল'বলগীয়া হয় পষ্ট ষ্ট্ৰোক পিৰিয়ডত, সেইখিনি সময়মতে পালে পেচেণ্টগৰাকীৰ জীৱনটো বচাৰ উপৰিও এটা নৰ্মেল জীৱন কটাব পাৰে।